যি জাতিয়ে নিজৰ পথাৰ আৰু নিজৰ বজাৰ ৰক্ষা কৰিব নোৱাৰে সেই জাতিয়ে নিজকো ৰক্ষা কৰিব নোৱাৰে কথা অম্বিকাগিৰি ৰায় চৌধুৰী পুৰণি আমাৰ গাঁওখনি অতি শুৱনি গছেৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে ক'ত পাওঁ তলহৰা এইখন দেখি কেনেকুৱা লাগিছে বাৰু কোনো বিপণী যেন লাগিছে নেকি হয় বিপণীয়ে হয় কিন্তু এইখন অকণমান বেলেগ ধৰণৰ বিপণী এইবোৰ হ'ল মুগা এৰীৰ বাঁহ অৰ্থাৎ খোলা আৰু এইবোৰ বিভিন্ন ধৰণৰ আচাৰ বিভিন্ন ধৰণৰ সাজ পোছাক জনজাতীয় সাজ পোছাক এইবোৰ চাহপাত আৰু এয়া পথাৰ দখল কৰিব পৰা বজাৰ দখল কৰিব পৰা আমাৰ থলুৱা চাউল পিঠাগুড়ি সান্দহ চিৰা মালভোগ চিৰা শুকান মাছ এয়া চক শুকান মাছ নিজে তৈয়াৰ কৰা আৰু এনেকুৱা বহুত কিবা কিবি তো আমি আহিছোঁ আজি থলগিৰিলৈ অসমীয়া হোৱাৰ গৌৰৱ ইয়াৰে এণ্ট্ৰেঞ্চো চক গেটত আছে নাঙল নাঙল আজিকালি গাঁৱতো দেখিবলৈ নাপায় আৰু এই এণ্ট্ৰেঞ্চটো একেবাৰে কাৰেংঘৰ তলাতল ঘৰৰ নিচিনা লাগিছে বিশ্বাস কৰক এইখনত অহাৰ কোনো প্ৰি প্লেন নাছিলে আমি গুগলত চাই চাই দেখিলোঁ থলগিৰি নামৰ কিবা এখন আছে গতিকে চাবলৈ আহিলোঁ আৰু দেখি অবাক এই ৰেষ্টুৰেণ্টখন আছে লতাশিলত থকা উগ্ৰতৰা মন্দিৰৰ একেবাৰে সন্মুখতে আমি চাৰিওফালে এনেদৰে কিতাপৰ মাজত সোমাই আছোঁ কিতাপ আপুনি পঢ়িবও পাৰে তাতে আৰু তাৰ পৰা ক্ৰয়ো কৰিব পাৰে আৰু এয়া দেখিছে বিভিন্ন জনগোষ্ঠীৰ সাজ পোছাক কিছুমান চিম্বল হিচাপে ৰাখিছে আৰু এয়া বিক্ৰীৰ কাৰণেও হয় ইয়াৰ পৰিৱেশটো চাওকচোন কি সুন্দৰভাৱে ৰাখিছে আৰু ইয়াৰ মাজতে এয়া ডাইনিং এৰিয়া আপোনালোকৰ দেখি কেনেকুৱা লাগিছে বাৰু এবাৰ আপোনালোকৰ ফিলটো কওকচোন শুকান কণী জহা চাউল আছে কোমল চাউল এইটো কোমল চাউল পিঠাগুড়ি কোমল চাউল পিঠাগুড়ি ভজা পিঠাগুড়ি আছে কেঁচা পিঠাগুড়ি আছে সান্দহগুড়ি হয় এইটো লোকেল মই আগতে কনভিন্স হৈছো যে এখন খুলিলে মানে সাসটেইন কৰিব পাৰিম নে নাই ৰিসোর্স বিলাক আহিব নে নাই এবাৰ পাম আকৌ নাপাম এইটো দিগদাৰ হ'ব এইটো কনফাৰ্ম কৰি লৈ এতিয়া মই কনফিডেন্স মোৰ মানে এতিয়া কন্টিনিউ মানে আহি থাকে স্টক থাকে সব বস্তু কেতিয়াবা নাহে অফ সিজনত কিছুমান বস্তু নাহে কিন্তু নাহিলেও আমি চলাই দিব পাৰোঁ চলাই দিব পাৰোঁ হয় এতিয়া এইটো এতিয়া আমি এতিয়া তিনিবিধ জহা চাউল আছে হয় কণ জহা কেতেকি জহা আৰু তুলসী জহা তুলসী জহা কিন্তু আমাৰ সিজনত আৰু আহে কোনকুনি জহা এটা হয়তো বহুতে নামো শুনা নাই ইমানখিনি জহা জহা বুলিয়ে শুনে মানে কি মাধুৰী জহা বা কণ জহাটো খুব কণজহাটো বাৰু কণজহা আৰু তুলসী জহা ধৰক মই আমি জানো আৰু কেতেকেতো নতুন হৈ থাকোঁতে একদম মানে বহুত গোন্ধায় পুৰণা হৈ গ'লে গোন্ধটো কমি যায় আচ্ছা এতিয়া অলপ পুৰণা হৈ আহিছে লাহে লাহে আঘোণ মাহ বা পুহ মাহত একদম মাঘলৈকে বিৰাট গোন্ধায় লাগে আচ্ছা আৰু এইটো মুগা মানে স্যাম্পল কালেকশ্যন কৰি চাবলৈ থৈছো কাৰণ আমাৰ মানুহে নাজানে মুগাটোতো একমাত্ৰ অসমতে হয় পৃথিৱীৰ কোনো ঠাইত মুগা নহয় হয় গতিকে অসমতে একমাত্ৰ মুগা হয় এৰীটো বেলেগ বেলেগত হয় কিন্তু আমাৰ এৰী দুটা মানে কালাৰ আছে এইটো কালাৰ হ'ল উজনি অসমত উজনি অসমত আচ্ছা এইটো কালাৰ হ'ল কুকুৰাঝাৰত আচ্ছা কুকুৰাঝাৰৰ অদ্ভুত কালাৰ কুকুৰাঝাৰৰ ন এইটোতো আমাৰ পাতটো হয় পলুটো গতিকে এইবিলাক আমাৰ ইয়াতে পোৱা মানে এইটো ভেৰাইটি হয় এনেই বাৰু এতিয়া লখিমপুৰ চাইডে অলপ পোৱা যায় মুগাটো পোৰা হয় মুগাটো পোৰা হয় পাতো কৰে হয় এৰীটো এফালে হয় এৰীটো বেচিকেলি এইটো এৰিয়াত হয় দক্ষিণ কামৰূপ এৰিয়া দক্ষিণ কামৰূপ এইফালে মঙলদৈ হয় এয়া হেৰি নেকি বাৰু মাছৰুম ড্ৰাই মাছৰুমটো ন হয়
আচার তো হেফালে আপনার বহুত ভেরাইটি আছে ইয়াত তো একদম ভেরাইটি আছে এটা কি বুঝ লগিয়া খরিসা প্লেন খরিসা আছে খরিসা আচার আছে নরমাল জলকিয়া আছে হয় আর আমি অলপ জনজাতীয় জনজাতীয় হাসপার রাখি জানি এ সা এয়া চাহৰ কালেকশ্যন তুমি ইমান বস্তু আছে ইমান কালেকশ্যন আছে চাই চাই কেতিয়াও আপোনাৰ আমনি নালাগিব নতুন নতুন বস্তু দেখিয়ে থাকিব চাই থাকক এয়া দেখিছেনে ধানৰ নাম লিখি লিখি ধানৰো কালেকশ্যন ৰাখিছে এনেকুৱা লাগে যেন সঁচাকৈ কিবা জনজাতীয় মিউজিয়াম বা আমাৰ থলুৱা মিউজিয়ামত অহাৰ নিচিনা এটা ফিল হৈ আছে একেবাৰে মিউজিয়ামতকৈ কম নহয় কিন্তু জেগাডোখৰ এইখন হল মেনু মেনুখন চাই লওক আপোনালোকে নিজে আৰু এটা বস্তু মন কৰিছেনে এই ছাইডটো কমপ্লিট কেঁচা মাটিয়ে লিপা ঘৰ আৰু এই ছাইডটো বাটাম দিয়া পুৰণা ষ্টাইলৰ ঘৰ চাওক দুইটা ডিফাৰেঞ্চ একেটা জেগাতে দুটাকৈ ৰাখিছে আৰু এডোখৰত চাংঘৰো আছে আৰু আহি গ'ল আমি মেইন উদ্দেশ্যটো যিহৰ কাৰণে আহিছিলোঁ সেইটো হ'ল ভাত আমি ডিনাৰ কৰিবলৈ আহিছিলোঁ এই চাওক ভাতত কিমান বিধ ব্যঞ্জন দিছে এয়া মাটি দালি এয়া চব মাটি দালি আৰু এয়া মাছ পিটিকা সৰু মাছৰ পিটিকা এয়া চব কিমানবিধ চাটনি পিটিকাৰে ভৰি আৰু এয়া হ'ল হাঁহ কোমোৰা গৰমত হাঁহ কোমোৰা দি খাই দিলোঁ আৰু এয়া চিকেন মুৰ্গী মাংস লোকেল মুৰ্গী হাঁহ কোমোৰাৰ জুতি কেনেকুৱা লাগে আপোনালোকৰ জনাবচোন ঠাণ্ডা দিনততো আৰু চবৰে ফেভৰেট হয় কিন্তু আজি গৰমতে খাই দিলোঁ আচ্ছা মই এটা কথা সুধোঁ প্ৰায় গোটেইখিনি এথনিকে দেখিলোঁ হেৰি দেখিলোঁ গাহৰিটো কিয় নাই বাৰু গাহৰি আছিলে কিন্তু ইয়াতে কি হৈছে চব মানুহে গাহৰি নাখায় সেইটো হয় আমাৰ খুব কম্পেক্ট কম্পেক্ট হৈ গ'লে কোনোবাই যদি গাহৰি খাই থাকে ওচৰত টেবুল কেইখন নাপায় মানে এনেকে বহুত পাৰ্টি উঠি গুচি গৈছে আচ্ছা আচ্ছা সেইকাৰণে আমি মানে ভাবিলোঁ যে চবে খাওক হয় হয় আমি চন্দ্ৰতাপৰ তলত খালো চন্দ্ৰতাপৰ কনচেপ্টটো সেইটোৱে নহয় জানো যেনেকে স্বৰ্গদেউসকলে চন্দ্ৰতাপটো হ'ল চন্দ্ৰতাপ লৈ বহুতো বিতৰ্কও হ'ল মাজতে হয় চন্দ্ৰতাপ বহুতে ভাবে যে আজিকালি নামঘৰ বা মন্দিৰত দেখে সেই ভাবে এইটো নামঘৰ মন্দিৰৰ বস্তু কিন্তু আচলতে এটা নহয় চন্দ্ৰতাপটো আগতেতো ৰজা মহাৰজাই ৰজাসকলে আহোম স্বৰ্গদেউসকলে তেওঁলোকৰ চৰা ঘৰত পিছলে দা ডাঙৰীয়াসকলেও ব্যৱহাৰ কৰিছিলে সাধাৰণ মানুহেও ব্যৱহাৰ কৰিছিলে আৰু গাঁৱত আমি দেখা নিজেই যে বিভিন্ন সকাম নিকাম হ'লে বিয়া বাৰু হ'লে ওপৰত চন্দ্ৰতাপ চন্দ্ৰতাপ এখন দিয়ে চন্দ্ৰতাপ এখন দিয়ে আৰু ওপৰত কলৰ মানে বাঁহৰ তাত কলৰ ঠাই ঠানিবিলাক দিয়ে কলপাতৰ তাৰ তলত চন্দ্ৰতাপ এখন দেউতাই কৰে চন্দ্ৰতাপৰ ব্যৱহাৰ বহুল আছে আমি ইয়াতে এইটো সংস্কৃতিৰ প্ৰতীক হিচাপে গম পাইছোঁ আৰু আজি এনেদৰে আমি এক আমোদজনক পৰিৱেশৰ মাজত অন্ন গ্ৰহণ কৰিলোঁ ৰাতিৰ অন্ন থলুৱা হিচাপে কৈছোঁ দেই বাৰু যি নহওক খাই সঁচাকৈ ভাল লাগিল একেবাৰে ঘৰুৱা খানা আৰু আপোনালোকে দেখিও গম পাইছে কিমান ধুনীয়া খানা হ'ব আৰু এয়া ৰংঘৰ কাৰেংঘৰৰ তলেদি আমি ঘৰলৈ যাবলৈ ওলাইছোঁ ব্লগটো চাই কেনেকুৱা লাগিল নিশ্চয় জনাব আৰু মই আপোনাক তেখেতে দিয়া কাগজখনৰ এটা ফটো দিম আপোনালোকে যি বুলিয়ে নকয় কিয় এয়া তেখেতৰ বিজনেছ ষ্ট্ৰেটেজি বুলিয়ে কওক বা যি বুলিয়ে নকওক কিন্তু তেওঁ যিখিনি কৰিছে সঁচাকৈয়ে শলাগ ল'বলগীয়া কাম কৰিছে তেখেতৰ এই বিপণীখন সঁচাকৈয়ে বহুত বেছি ইউনিক কৰি ৰাখিছে আৰু ইয়াত শুনিছোঁ বেলেগ বেলেগ বিদেশী পৰ্যটকো আহে চাবৰ কাৰণে
আহিবই দেখিছেই নহয় আপোনালোকে কিমান ধুনীয়া আৰু ইয়াৰে লাষ্টৰ লাইনটো হ'ল প্ৰতি বছৰে অসমত প্ৰয়োজন হোৱা গামোচা মেখেলা চাদৰ দখনা আৰনাই আদিৰ বিহত অংশ ৰাজ্যৰ বাহিৰত উৎপাদন কৰি অসমলৈ অনা হয় বহিৰাগত উৎপাদক বিতৰক তথা পুঁজিপতি গোষ্ঠীক এই দিশত প্ৰত্যাহ্বান জনাবলৈ অসমৰ গাঁৱৰ শিপিনীসকলক সবলীকৰণ কৰাটো জৰুৰী হৈ পৰিছে বুলি থলগিৰিয়ে বিশ্বাস কৰে ধন্যবাদ আৰু এইখিনি কৈও মই আপোনাৰ পৰা বিদায় লৈছোঁ বাই বাই গুড নাইট